কেমেৰাটো ধৰি দিবানে? আজিৰ ভিডিঅ'ত মই আপোনালোকক দেখুৱাম আনএকাডেমীৰ পৰা যদি আপোনালোকে UPSCৰ কোচিং লয় তেতিয়াহ'লে তাত যিবোৰ নোট ডেলিভাৰ কৰে, নোটছ মানে যিবোৰ মানে ফিজিকেল নোটছ হয়, আজিকালি আনএকাডেমীয়ে মানে ফিজিকেল নোটছো দিয়ে, সেইবোৰ কেনেকুৱা থাকে। চ' বলক আনএকাডেমীৰ যিটো অফলাইন ভিডিঅ' আছে মানে আনএকাডেমীৰ যিবোৰ অফলাইন নোটছ আছে সেইবোৰ আনবক্স কৰোঁ। চ' এইখিনি এই যিটো কাৰ্টন দেখা পাইছে আপোনালোকে বহুত ভাৰী হয়, এই কাৰ্টনটো আহিছে। চ' মোৰ জাৰ্ণিৰ শুভাৰম্ভটো কৰি লওঁ। এইখিনি হৈছে কি দিছে এবাৰ চাই লওঁ, ৰাইট? ভালকৈ কেমেৰাটো ইয়াত দিবা, ঠিক আছে? চ' এটা বাকচ আহিছে, তাৰ ভিতৰত আৰু এটা বাকচ আহিছে। এইটো উলিয়াই ল'ম নে? উলিয়াই লওঁ, এইটো হয়নে? এইটো ৰাখোঁ ছাইডত। এইটো হৈছে আনএকাডেমী, ধুনীয়াকৈ লিখা আছে, এবাৰ চাই লওক আনএকাডেমী বুলি, ঠিক আছে? চ' এইটো মাজত কাটি দিওঁ। চ' ইয়াত আহিছে এইখিনি, কি কি আহিছে চাওঁ। ফাৰ্ষ্ট আহিছে ইণ্টাৰনেশ্যনেল ৰিলেশ্যনশ্বিপ, ওপৰৰ পৰা দিয়া, মোক দিয়া এনেকৈ। চ' ফাৰ্ষ্ট আছে ইণ্টাৰনেশ্যনেল ৰিলেশ্যন, ঠিক আছে? সেইটোৰ বহুত বেছি কিতাপ দিছে। তাৰপিছত দিছে পষ্ট ইণ্ডিপেণ্ডেঞ্চ, এইটো কি? এইটো অভিয়াছলি হিষ্ট্ৰীৰ হ'ব, ইয়াত কিবা কিবি এইটো হিষ্ট্ৰীৰ। এইটো দিছে ইণ্ডিয়ান পলিটি, এইটো দিছে ইণ্ডিয়ান পলিটিৰ, ঠিক আছে? চ' আৰু এইটো দিছে মানে ইণ্টাৰনেল ছিকিউৰিটি। একচুৱেলি মই ভাবিছোঁ এইবোৰ হেৰি হিচাপে দিছে, যেনেকৈ অকল এইখিনি দিয়া নাই, আৰু বহুত কিবা কিবি দিছে, মানে এইটো পেপাৰ ৱাইজ দিছে চাগে। এইটো ইণ্টাৰনেল ছিকিউৰিটি যিটো আছে, ছায়েন্স এণ্ড টেকন'লজি, ইনভাইৰনমেণ্ট ইক'লজি, তাৰপিছত এথিক্স ইণ্টিগ্ৰিটি আৰু হিউমেন ইকনমিক জিঅ'গ্ৰাফি, বহুত কেইবাটাও কিতাপত দিছে। মেবি এইটো পেপাৰ ৱাইজ দিছে। তাৰপিছত এইটো ইণ্ডিয়ান পলিটিৰ যিটো, এবাৰ এইটো চাই লওঁ ইয়াত কি কি আছে। এইটো ইণ্ডিয়ান পলিটিৰ কিতাপ, লক্ষ্মীকান্তৰ চাগে, লক্ষ্মীকান্তৰ আৰু শ্বৰ্ট নোট কি হ'ব, অলপ ওচৰলৈ আনা। পেপাৰ কোৱালিটি যদি চাই বহুত মজা কোৱালিটি, মানে পেপাৰ কোৱালিটি বহুত ভাল। আনএকাডেমীৰ মোটামুটি চব বস্তুৱে ভালেই। চ' এইটো অল্ড হিষ্ট্ৰী, এইটো ইণ্ডিয়ান ছ'চাইটি, ঠিক আছে? এইটো মেডাইভেল ইণ্ডিয়ান হিষ্ট্ৰী, বেচিক ছায়েন্স আৰু এনচিয়েণ্ট ইণ্ডিয়ান হিষ্ট্ৰী। সৰু ভলিউম হয় এনচিয়েণ্ট ইণ্ডিয়া, এইটো আৰু অলপ ডাঙৰ হ'ব লাগিছিল, ঠিক আছে? আৰু এতিয়া ইয়াত চাই লওঁ কি কি আছে এইটো পেপাৰটোত। কৰিলোঁ, গ'ল 30 টকা। এনিৱে এইটো দিছে পষ্ট ইণ্ডিপেণ্ডেঞ্চ যিটো হিষ্ট্ৰী, সেইটো। তাৰপিছত আছে ডিজাষ্টাৰ মেনেজমেণ্ট, আৰ্ট এণ্ড কালচাৰ, নীতিন সিংঘানিৰ কিতাপটো ভাল হয়। আৰু এইটো আনএকাডেমীৰ নোট বা কেনেকুৱা হয় চাব লাগিব, পঢ়িলে গম পাম। মই পঢ়ি আপোনালোকক আৰু এটা ৰিভিউ দিম। এইটো দিছে ফিজিকেল জিঅ'গ্ৰাফী। যদি আপোনালোকে এইটো নোট, ইয়াৰ যিটো মেইন অল্টাৰনেটিভ সেইটো হৈছে ক্লাছ 11ৰ যিটো ফিজিকেল জিঅ'গ্ৰাফী, সেইটো পঢ়িব পাৰে। আৰু এইটো মডাৰ্ণ ইণ্ডিয়ান হিষ্ট্ৰী। আৰু ইয়াৰ যিটো অল্টাৰনেটিভ মডাৰ্ণ ইণ্ডিয়ান হিষ্ট্ৰীৰ, আপোনালোকে স্পেক্ট্ৰামৰ যিটো কিতাপ আহে, স্পেক্ট্ৰামৰ কিতাপটো পঢ়িব পাৰে, সেইটো বেষ্ট হয়। মইতো ইয়াতকৈ সেইটোৱে, মই এনেই এইবোৰ আহিছে ভাল কথা, পঢ়িম এইটোৱে। আৰু এইটো হৈছে ইণ্ডিয়ান জিঅ'গ্ৰাফী, ক্লাছ 11ৰ ইণ্ডিয়ান জিঅ'গ্ৰাফীটো আপোনালোকে পঢ়িবই লাগিব, ৰাইট? চ' এইখিনি হৈ গ'ল, বহুত বেছি কিতাপ দিছে ভাই। আমাৰ পেপাৰ 4টো চাই লওঁ, এথিক্স ইণ্টিগ্ৰিটি কি আছে এইটো। চ' ইয়াত ইণ্টাৰনেশ্যনেল ৰিলেশ্যন
ইণ্টাৰনেশ্যনেল ৰিলেশ্যনৰ কিতাপ দিছে, তাৰপিছত গভাৰ্নেন্স যিটো আছে গভাৰ্নেন্স দিছে, আৰু এইটো ইণ্ডিয়ান ইকনমি, মানে এইটো GS পেপাৰ 2, যিটো পেপাৰ 2 হয় সেইটো এইটো হৈছে। তাৰপিছত যিটো হিষ্ট্ৰীৰ হ'ব লাগে, মেবি মই চাই লওঁ এবাৰ, অলপ খেলি মেলিকৈ দিছে, ডাইৰেক্ট পেপাৰ ৱাইজ দিয়া নাই, ঠিক আছে। এথিক্সটো আপোনাৰ পেপাৰ 4 হৈ গ'ল, আৰু হিষ্ট্ৰী যিটো আছে সেইটো হৈ গ'ল পেপাৰ 1, আৰু চাব লাগিব, চাই পিছত মই আপোনালোকক ভালকৈ ক'ম। চ' নোটছ এইখিনিয়ে আছিলে, নোটছৰ ৰিভিউ মই আপোনালোকক পঢ়ি তাৰপিছত জনাই আছোঁ, এনেকুৱা হয় যদি পঢ়া হয়, মানে ভাবোঁতো আমি বহুতেই পিছত পঢ়া নহয়। এনিৱে আজি ভিডিঅ'টো ইমানেই আছিলে, আপোনালোকে কমেণ্ট কৰিব মানে আৰু কি আপোনালোকক মই দেখাব পাৰোঁ, ঠিক আছে। এনে আনএকাডেমীৰ আপোনালোকে যদি আইকনিক ছাবস্ক্ৰিপশ্যন লয় তেতিয়াহ'লে এটা বেগ দিয়ে, কিবা কলম চলম কিবা কিবি দিয়ে, কিন্তু যিহেতু মই নৰ্মেল প্লাছ ছাবস্ক্ৰিপশ্যন লৈছোঁ সেইকাৰণে চিধা মানে আমি দুখীয়া মানুহবোৰক কেনেকুৱাই দি দিছে আৰু অকল নোটখিনি দি আমাক মানে দিছে আৰু যে পঢ়া আৰু, ঠিক আছে। চ' বাই বাই, সোনকালে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব এনেকুৱা ভিডিঅ' পাবৰ কাৰণে। লগ পাই আছোঁ নেক্সট ভিডিঅ'ত। হ'ব না আপুনি? হয়নে? একচুৱেলি পঢ়ি তুমিহে আছা।